আৰু এই ওপৰত উঠোঁতে মোৰ ভৰিকেইটা কঁপনি উঠিছে। মোৰ মানে ওপৰত উঠা অভ্যাস নাই, গতিকে সেইকাৰণে মোৰ কঁপনি উঠি গৈছে। এতিয়া আৰু এতিয়া এই ৰেলৱে ষ্টেচনটো শেষৰ ফালে যাওঁ, কি কি আছে এবাৰ চাই আহোঁ। আৰু ইয়াত চাওঁ ৱাইফাই, ৱাইফাই দিয়া আছে, ফ্ৰী ৱাইফাই নেকি? আৰু আহি পালোঁ শেষ মুহূৰ্ত ইয়াত নিউ তিনিচুকীয়া। কিন্তু ইয়াত এটাই বস্তু ভাল লাগিছে মোৰ, ইয়াত হিন্দী আৰু ইংৰাজীৰ লগতে আমাৰ অসমীয়া ভাষাটো লিখা আছে। আৰু এতিয়া মই ইয়াৰ পৰা ঘূৰি যাওঁ, কিন্তু ইয়াত এবাৰ বহি চাওঁ, যিহেতু এটা নিউ তিনিচুকীয়া বহুত আগৰ পৰা শুনি আছোঁ, বহুত নাম থকা এটা ৰেলৱে ষ্টেচন, গতিকে ইয়াত বহি চাওঁ। তাৰপিছত ইয়াৰ পৰা মই সিটো মূৰে গৈ চাওঁ, কিন্তু এটা কথা, মই আজিলৈকে ৰেলত মই উঠিয়ে পোৱা নাই। আৰু ইয়াৰ চাওঁ অসমীয়াৰ সন্মান তাত বহি আছে, কিন্তু মোৰ ভাল লাগিছে, কিন্তু আমাৰ অসমীয়াক সন্মান যচাৰ কাৰণে। আৰু অথনি সিফালে চিৰিফালে দি উঠিছিলোঁ, কিন্তু এইবাৰ এই লিফ্টৰ ফালৰ পৰা এবাৰ উঠিবলৈ চেষ্টা কৰোঁ। মই আজিলৈকে উঠি পোৱা নাই, কিন্তু আজিয়ে প্ৰথম। কিন্তু লিফ্টটো এনেকৈ নুঠে, লিফ্টটো ইয়াত থিয় হৈ দিলে হয়, অট'মেটিক চলি যায়। এতিয়া মালিক চালিক নাই আৰু এতিয়া টাইম হোৱা নাই, গতিকে মই এবাৰ এনেই ওপৰলৈ উঠি চাওঁ। তাত উঠিলোঁ, এতিয়া নামিব লাগে, চাওক কেনেকুৱা লাগিছে। ব'লক নামি চাওঁ, এতিয়া নামো। আৰু এতিয়া নমা হৈ গ'ল, এতিয়া ষ্টেচনটো ইটো পাৰে গৈ চাওঁ। ইটো পাৰে মানে একেবাৰে সেই সিটো শেষৰ ফালে, মানে আৰু এইবিলাক ৰুমতে মানে থকা খোৱা কৰে। আৰু এইটো হৈছে পানী টেপ, আৰু ইয়াত ধুনীয়াকৈ ফুল গছ কিবা কিবি লগাই থৈছে, আৰু ইয়াত বাল্টিঙত পানী বালি কিবা কিবি আছে। আৰু এতিয়া ব'লক সেইফালে গৈ থাকোঁ, এই ৰুমত চাওক মানুহ সোমাই আছে। আৰু ইয়াত কচু গছ কিবা ৰুই থৈছে, আৰু ওপৰত ইয়াত চাওক অসমীয়া, হিন্দী আৰু ইংলিছ তিনিটা ভাষা লিখা আছে, বহুতে ভাল লাগিছে সেইকাৰণে। আৰু ইয়াত ৰেলৱে সুৰক্ষা বাহিনী আছে, এইখন ছাইনবোৰ্ড ইয়াত লগোৱা আছে। আৰু ইয়াত এইবিলাক চাওক থালাগাড়ীও আছে, ৰেল ষ্টেচন থালাগাড়ী, মানে থালা বস্তু অনা নিয়ে কয় চাগে। আৰু ওপৰত এইখন ফেনখন চাওক, আৰু চি চি কেমেৰা লগোৱা আছে ইয়াত, এইবিলাক চাওক চি চি কেমেৰা। আৰু ইয়াত কৰোণাৰ কাৰণে ডিষ্টেঞ্চ মেইনটেইন, আৰু এইটো এটা কেমেৰা, চি চি কেমেৰা। আৰু ইয়াতো থালাবিলাক ভৰাই থৈছে, ইয়াত বহুত থালা আছে, এখন দুখন হয়, বহুত কেইবাখনো আছে। আৰু এতিয়া ইয়াত ওপৰত উঠিবলৈ চেষ্টা কৰোঁ, এইটো বহুত দীঘলীয়া।
আজি ভিডিওটো ইমানটা সামৰি মাইছো যদি ভিডিওটো ভাল পালে তেন্তে লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰিব আৰু চেনেলটো যদি সাবস্ক্রাইব কৰে সাবস্ক্রাইব কৰিব আৰু ভিডিওটো প্ৰথম পা লাষ্টলৈকে যিমানখিনি ফৈলো অলপ স্পীড মোশন দেখুৱাই দিছো আপোনালোকক আৰু ধন্যবাদ জয় অসম বাই বাই নেক্সট ভিডিওত পুনৰ লগ পাম।